মানুহজনে লগ কৰি আত্মীয়তাৰে কথা পাতি সমস্যা সমাধানৰ সেই মানসিকতাটো কিদৰে থাকে? কাৰণ তেওঁ এই চাৰিওফালে থকা যিটো পৰিৱেশ, পৰিৱেশত থকা সমস্যাবিলাকৰ ঊৰ্ধ হৈ গৈছে। তেওঁ নিজকে সেইধৰণে হয়তো তেওঁৰ ব্যক্তিত্বটো আচলতে তেওঁৰ কৰ্মদক্ষতা আৰু তেওঁৰ মহান ব্যক্তিত্ব অতুলনীয়, ইতিমধ্যে মই কৈছোৱেই। তথাপিতো তেওঁ নিশ্চয় এনেকুৱা, হয়তো তেওঁ এনেকুৱা কিবা এটা কৰে, ধ্যান কৰিব পাৰে বা আত্মবিশ্লেষণ কৰে, কিন্তু তেওঁ এজন ভীষণ ফোকাছড মানুহ। কাৰণ যদি চাওঁ, আমাৰ সমস্যাৰ কথাই কেৱল কোৱা নাই, এজন মুখ্যমন্ত্ৰী হ'বলৈ যাওঁতে মই বহু বছৰৰ পৰা যেতিয়া তেখেতৰ জীৱন যাত্ৰা দেখি আছোঁ, গতিকে তেওঁ ছাত্ৰ নেতা আছিল, তাৰপিছত তেখেতেও সংগ্ৰাম কৰিছে, কৰি কৰি আজি মুখ্যমন্ত্ৰী মন্ত্ৰী হৈছে। গতিকে বহু মানুহে বিভিন্ন সময়ত সমালোচনা কৰিছে, ইটিকিং কৰিছে, প্ৰশংসা কৰিছে, কিন্তু এটা বস্তু সদায় দেখিছোঁ, তেওঁ প্ৰশংসাকো বিশেষ গুৰুত্ব দিয়া নাই, নিন্দাকো গুৰুত্ব দিয়া নাই। গতিকে তেওঁ একেবাৰে স্থিৰতাৰে কৰ্ম কৰি গৈ আছে, যিটো আমি ভাগৱত গীতাত যিটো শ্ৰীকৃষ্ণই কৈছে যে কেৱল কৰ্ম কৰা, ফলাফল ফলদাতা বিভুৰ হাতত। সেই স্থিৰতাৰে, সেই স্থিৰ মনটোৰ গৰাকী হ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আমাৰ চিফ মিনিষ্টাৰ, মুখ্যমন্ত্ৰী। আৰু সেইটো কৰাৰ কাৰণে তেওঁ তাৰ তেনেকুৱা এটা মগজু, তেনেকুৱা এটা মনক সাংঘাতিক ফ'কাছৰ দৰকাৰ। আৰু বহুত সাধাৰণ কথা, এইবিলাক মানুহে কাৰ কথা কি ক'লে, সেইবিলাক তেওঁ গুৰুত্বই নিদিব লাগিব। কাৰণ তেওঁৰ মনত হয়তো অনবৰতে এইটোৱে তেওঁৰ কৰণীয় কি, তেওঁ আজি এইটো কাম কৰিলে আকৌ তেওঁ তাৰপিছত কি কৰিব। কাৰণ আমি প্ৰায়ে দেখি থাকোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া এই মুহূৰ্তত গুৱাহাটীত কিবা এটা কাম কৰিছে গুৰুত্বপূৰ্ণ, অলপ পিছতে তেওঁ উৰা মাৰিছে বেলেগ এটা, বেলেগ এখন ঠাইত বা গাড়ীৰে গৈছে বেলেগ এখন ঠাইত আকৌ তেওঁ সমাজৰ কাম কৰিছে। গতিকে আজি যদি তেখেতৰ জীৱন যাত্ৰাটো ভালকৈ আমি বিশ্লেষণ কৰোঁ এতিয়ালৈকে, তেতিয়াহ'লে সকলো সমালোচনা একেবাৰে তাৰ কোনো থল নাই, সেইটো আমি ভালকৈ গম পাইছোঁ। কাৰণ এইজন মুখ্যমন্ত্ৰীয়ে আচলতে মুখ্যমন্ত্ৰী যে হ'ল, সেইখিনি তেওঁৰ শক্তি, প্ৰভাৱ, পাৱাৰ, সকলো বস্তু তেওঁ মানুহৰ কাৰণে ব্যৱহাৰ কৰিছে। আৰু যি আমি ডেমক্ৰেচিত মানুহৰ সমতাৰ কথা কওঁ, ইকুৱেলিটি অফ হিউমেন বিংছ, প্ৰকৃত অৰ্থত তাৰ কাৰণে কাম কৰিছে। কাৰণ সেই বিশেষভাৱে সক্ষম শিশু এটিয়েই হওক বা বাৰ্ধক্য অৱস্থাত যিজন জৰ্জৰিত এগৰাকী নাৰীয়েই হওক বা যিকোনো এজন ব্যক্তি যোনে জীৱনৰ যন্ত্ৰণা সহ্য কৰিব পৰা নাই আৰু তেখেতৰ কাষ চাপিছে, তেওঁৱেই হওক বা অসুস্থ এজন ব্যক্তিয়েই হওক, সকলোৰে কথাখিনি তেওঁ খুব মনোযোগিতাৰে শুনিছে, বিশ্লেষণ কৰিছে, বুজিছে, আৰু তাৰপিছত তেওঁ এনেকুৱা কাম কৰিছে, হয়তো কাৰো তেওঁ কাৰোবাৰ ভোটো আয় কৰিছে, কিন্তু ফলো কৰিছে যাতে সেই কামখিনি হৈ উঠে। গতিকে তেনেকুৱা এজন ব্যক্তি ঈশ্বৰৰূপী, আমি ঈশ্বৰকটো নেদেখোঁ, গতিকে এনেকুৱা মানুহৰ মাজত আমি ঈশ্বৰ অনুভৱ কৰোঁ, আৰু সেইজন ঈশ্বৰৰূপী এজন ব্যক্তি। আৰু তেওঁ আমাৰ অতি ভাগ্য ভাল যে তেখেত আমাৰ মুখ্যমন্ত্ৰী, কাৰণ তেখেতে আমাৰ ৰাজ্যখনৰ যথেষ্ট উন্নতি কৰিছে। বহুত মানুহে কৈছিল যে নিৰ্বাচনৰ সময়ত হেনো ৰাজনীতিবিদসকলে কিছুমান প্ৰতিশ্ৰুতি দিয়ে, কিছুমান কথা কয়, পিছত সেইবিলাক বাস্তৱত ৰূপায়িত নহয়, কিন্তু এইজন এজন মুখ্যমন্ত্ৰী যোনে প্ৰতিশ্ৰুতি দিছিল, দি আছে, আৰু প্ৰত্যেকটো কথা বাস্তৱলৈ ৰূপায়িতও কৰি আছে, সেইটো আমি নিজে দেখিছোঁ। আৰু ইতিমধ্যে আপুনি কোৱাৰ নিচিনা যিখিনি আমি ভিডিঅ' দেখিছোঁ, এইখিনি হ'ল টিপ অফ দি আইচবাৰ্গ, সেইখিনি কেৱল ভিডিঅ' হোৱা বস্তুখিনি আমি দেখিছোঁ। এনেকুৱা অজস্ৰ কথা আছে, মই নিজে জানো তেনেকুৱা অজস্ৰ কথা আছে, অজস্ৰ কাহিনী আছে, য'ত তেওঁ ক'তো কাকো দেখুৱাবলৈ, কাকো ইমপ্ৰেছ কৰিবলৈ ভোটৰ কাৰণে কামটো কৰা নাই, তেওঁ কেৱল কৰিছে মানৱীয়তা বোধৰ কাৰণে, আৰু সেইটো তেওঁৰ চৰিত্ৰ।